To be young and in love in New York City. কি খবর আপোনালোকৰ আশা কৰিছো আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে আছো আৰু এতিয়া ৰেডি হৈ লৈছো ধুনীয়াকৈ যাবলৈ ওলাইছো ফেন্সি বজাৰ তো এতিয়া যিহেতু দুৰ্গা পূজা আহি আছে আগত আৰু অলপ চলপ কিবা কিবি মানে বজাৰ কৰিছো নকৰা নহয় অনলাইন শ্বপিং কৰিলোঁ কিন্তু ভাবিছো যে আৰু অলপ কিবা কিবি সৰু সুৰা আছে যিহেতু ফেন্সি বজাৰত সকলো ধৰণৰ বস্তুখিনি পায় তো ভাবিলোঁ যে ফেন্সি বজাৰলৈ যাওঁ আৰু ভাবিলোঁ যে এটা ভিডিঅ' বনাই দিওঁ আপোনালোকৰ কাৰণে আৰু আপোনালোককো দেখাম কেনেকুৱা কি পাওঁ বলক দিয়া আৰম্ভ কৰোঁ গাইজ মই ফেন্সি বজাৰ আহি পালোঁ কিন্তু আজি মানুহৰ যিটোহে ভিৰ দেখিছোঁ নাজানো কি কি বজাৰ কৰিব পাৰিম হ'লেও বলক এতিয়া অলপ অলপ বজাৰ আৰম্ভ কৰোঁ আৰু ইফালে গৰমৰ উৎপাত আৰু ইফালে মানুহ ইমান আৰু মই এয়া দুটা হালধি কোচৰ টি চাৰ্ট চাইছোঁ তো দুটা মই লৈ ল'লোঁ ঘৰত পিন্ধিবৰ কাৰণে এনেই আৰু গাইজ আৰু এইবিলাক মেখেলাযোৰ দেখিছেনে এইবিলাক দি আছে 500 ৰুপিছত ঠিকে আছে আৰু বেয়া লগা নাই আৰু এই চেণ্ডেলবিলাক পাঞ্চু আছে এইবিলাক চব 200 ৰুপিছৰ হয় গাইজ এতিয়া আহিছোঁ এয়া ইয়াৰিংছবোৰ চাবৰ কাৰণে খুব ধুনীয়া মৰম লাগিছে বাৰু কিন্তু দামবিলাক বহুত বেছিয়ে কৰি ৰাখিছে চাগে পূজাৰ ছিজন কাৰণে দামটো অলপ বেছিকৈ কৰিছে কিন্তু হ'লেও খুব ধুনীয়া লাগিছে আৰু আপোনালোকে ফেঞ্চিলে আহিলে এইবিলাক ধুনীয়া এইবিলাকো ল'ব পাৰিব এয়া কস্মেটিক বস্তু আছে সেইবোৰ আৰু মই ইয়াৰ পৰা দুযোৰ ইয়াৰিংছ লৈ ল'লোঁ খুব মৰম লাগিলে মোৰ সেইকাৰণে আৰু বলকচোন কি কি পাওঁ চাওঁ বাৰু আৰু এয়া ইয়াৰ পিছকেইটা ব্লেক কালাৰৰ সৰু সৰুকেইটা সেইকেইটা বহুত প্ৰয়োজনীয় সেইবিলাক লৈ ল'লোঁ এইবিলাক ব্লেক মেটেলৰ এইবিলাক আছে দ্রুত দ্রুত
আৰু বজাৰ কৰি কৰি ইমান মানুহৰ মাজত মানে ভাগৰ লাগি গৈছে, তো এতিয়া কিবা অলপ ঠাণ্ডা হ'ব মন গৈছে, তো আহিছোঁ এতিয়া কুলফি খাবৰ কাৰণে। আৰু গাইজ এতিয়া কুলফি হোৱা হৈ গ'ল আৰু এতিয়া চাবলৈ গৈ আছোঁ মেখেলা চাদৰ। বলকচোন কি কি পাওঁ। আৰু এয়া চাওক খুব ধুনীয়া ধুনীয়া মৰম লগা কালেকশ্যনবিলাক আছে, খুব ধুনীয়া লাগিছে মেখেলা চাদৰবিলাক। আৰু মই ইয়াৰ পৰা এযোৰ মেখেলা চাদৰ মাৰ কাৰণে লৈ লৈছোঁ। আৰু এয়া চাওকচোন খুব ধুনীয়া ধুনীয়া আছে এইবিলাক। আৰু এই মেখেলা 2000 ৰুপিছৰ হয় এইযোৰ, ইয়াতে বেছি ভাল লাগিলে। আৰু তাতকৈ মোৰ ভাল লাগিছে এইযোৰ চাওক গোলপীয়াযোৰ, এইযোৰ এইযোৰ অলপ দামটো অলপ বেছি হয় 5000, কিন্তু দামটো পূৰা হাই থাকে আৰু বেয়া লগা নাই। আৰু গাইজ এয়া মোৰ প্ৰায় এতিয়া বজাৰ হৈ গ'ল, তেনেকুৱাকৈ আৰু এতিয়া ল'ব লগা নাই, এইখিনি আজি বজাৰ কৰিলোঁ। আৰু ভাবিছোঁ যে এতিয়া অলপ চলপ ভোক লাগিছে, কিবা এটা খাই ল'ব লাগিব। আৰু এতিয়া সোমালোঁ আমি ম'ম' ঘৰত, তো ম'ম' খাই যাওঁ, মানে ভোক লাগিছে যিহেতু। এয়া ম'ম' ঘৰৰ ম'ম' একদম টেষ্টি টেষ্টি। আৰু গাইজ এয়া আমাৰ ম'ম' খোৱা হৈ গ'ল আৰু আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। নাজানো কিমানখিনি আপোনালোকক ভালকৈ দেখাব পাৰিছোঁ। আই হোপ আপোনালোকে মোৰ ভিডিঅ'টো চাই এনজয় কৰিলে। আৰু যদি আপোনালোকৰ মোৰ ভিডিঅ' চাই ভাল লাগিছে, প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। বাই বাই।